আহি পেলাই যেতিয়া চেংচন দিছে ক'ৰ পৰা বনাব লাগিব একদম পাৰ্মানেণ্টকৈ বনাব লাগে ভালকৈ আমি যিটো জিঅ'বেগ খতম হৈ যায় তাৰ পৰা বনাই একদম ধুনীয়াকৈ বনাই ৰাইজে দেখাই দিব যেনেকৈ ৰাইজে ক'ব তেনেকৈ যিটো গৰাখহনীয়া এইটো আজিৰ সমস্যা নহয় বহুদিনীয়া সমস্যা এই সমস্যাটো আগেই সমাধান কৰিব লাগিছিলে আৰু অলপ দিন আগতে অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই নিজে ইয়াত আহি পৰ্যবেক্ষণ কৰি আৰু ইয়াৰ এটা পাৰ্মানেণ্ট চলিউশ্যন কাৰণ গৰাখহনীয়াৰ চলিউশ্যনটো খন্তেকীয়া নহয় অলপ পাৰ্কোপাইন দি থ'লে আপুনি অলপ পেৰাচাইটিং কৰি পেলাই দুদিনমান থাকিলে আৰু এটা জেগাত গৈ খহনীয়া হ'ব যিহেতু এটা বৃহত্তৰ এৰিয়া আমি বচাব লাগিব সেইকাৰণে এটা জিঅ'বেগৰ যিটো প্ৰটেকশ্যন আমাৰ যিটো কৰিব লাগিব সেই প্ৰটেকশ্যনৰ কামটো আৰম্ভ কৰিবৰ কাৰণে আজি মই ৰাইজে কোৱাৰ কাৰণে মই চাবলৈ আহিলোঁ ৰাইজে দুখত আছে আৰু ইয়াতে ৰাইজে নিজাববীয়াকৈ পইচা উঠাই ৰাইজে কাম আৰম্ভ কৰিছে কোনোবাই 20,000 কোনোবাই 10,000 এনেকৈ পইচা উঠাই আৰম্ভ কৰিছে আৰু চবতকৈ ডাঙৰ কথা ইয়াৰ বিধায়কজনে তেওঁ ৰাইজৰ লগত অকণমান কাণ কিচিটো তেওঁলোকে সহযোগো কৰা নাই কিন্তু ৰাইজে নিজৰভাৱে কৈছে সেইকাৰণে ময়ো ৰাইজক আজি সহযোগ কৰিছোঁ মোৰ ব্যক্তিগত পুঁজিৰ পৰা মই 50,000 টকা তেখেতসকলক দিছোঁ যে অলপ বাঁহ চাহ কৰি ধুনীয়াকৈ কৰক আৰু মই জলসম্পদ বিভাগৰ আমাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ডাঙৰীয়াৰ লগত এতিয়া কথা পাতিছোঁ তেওঁলোকে এই বানপানীটো অকণ কমিলে এইটো কাম আৰম্ভ কৰিব এইটো 8 কোটি টকা চেংচন হৈ আছে কণ্ট্ৰেক্টটো ৰেলত হৈ আছে অতি শীঘ্ৰে লাওখোৱাৰ ভোৰবন্ধা আমাৰ বগামুখৰ এই অঞ্চলৰ ৰাইজ বানমুক্ত হ'ব গৰাখহনীয়াৰ পৰা মুক্ত পাব আহি পেলাই যেতিয়া চেংচন দিছে ক'ৰ পৰা বনাব লাগিব একদম পাৰ্মানেণ্টকৈ বনাব লাগে ভালকৈ আমি যিটো জিঅ'বেগ খতম হৈ যায় তাৰ পৰা বনাই একদম ধুনীয়াকৈ বনাই ৰাইজে দেখাই দিব যেনেকৈ ৰাইজে ক'ব তেনেকৈ আমাৰ যিটো গৰাখহনীয়া এইটো আজিৰ সমস্যা নহয় বহুদিনীয়া সমস্যা এই সমস্যাটো আগেই সমাধান কৰিব লাগিছিলে আৰু অলপ দিন আগতে অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই নিজে ইয়াত আহি পৰ্যবেক্ষণ কৰি আৰু ইয়াৰ এটা পাৰ্মানেণ্ট চলিউশ্যন কাৰণ গৰাখহনীয়াৰ চলিউশ্যনটো খন্তেকীয়া নহয় অলপ পাৰ্কোপাইন দি থ'লে আপুনি অলপ পেৰাচাইটিং কৰি পেলাই দুদিনমান থাকিলে আৰু এটা জেগাত গৈ খহনীয়া হ'ব যিহেতু এটা বৃহত্তৰ এৰিয়া আমি বচাব লাগিব সেইকাৰণে এটা জিঅ'বেগৰ যিটো প্ৰটেকশ্যন আমাৰ যিটো কৰিব লাগিব সেই প্ৰটেকশ্যনৰ কামটো আৰম্ভ কৰিবৰ কাৰণে আজি মই ৰাইজে কোৱাৰ কাৰণে মই চাবলৈ আহিলোঁ ৰাইজে দুখত আছে আৰু ইয়াতে ৰাইজে নিজাববীয়াকৈ পইচা উঠাই ৰাইজে কাম আৰম্ভ কৰিছে কোনোবাই 20,000 কোনোবাই 10,000 এনেকৈ পইচা উঠাই আৰম্ভ কৰিছে আৰু চবতকৈ ডাঙৰ কথা ইয়াৰ বিধায়কজনে তেওঁ ৰাইজৰ লগত অকণমান কাণ কিচিটো তেওঁলোকে সহযোগো কৰা নাই কিন্তু ৰাইজে নিজৰভাৱে কৈছে সেইকাৰণে ময়ো ৰাইজক আজি সহযোগ কৰিছোঁ মোৰ ব্যক্তিগত পুঁজিৰ পৰা মই 50,000 টকা তেখেতসকলক দিছোঁ যে অলপ বাঁহ চাহ কৰি ধুনীয়াকৈ কৰক আৰু মই জলসম্পদ বিভাগৰ আমাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ডাঙৰীয়াৰ লগত এতিয়া কথা পাতিছোঁ তেওঁলোকে এই বানপানীটো অকণ কমিলে এইটো কাম আৰম্ভ কৰিব এইটো 8 কোটি টকা চেংচন হৈ আছে কণ্ট্ৰেক্টটো ৰেলত হৈ আছে অতি শীঘ্ৰে লাওখোৱাৰ ভোৰবন্ধা আমাৰ বগামুখৰ এই অঞ্চলৰ ৰাইজ বানমুক্ত হ'ব গৰাখহনীয়াৰ পৰা মুক্ত পাব